মোৰ মনৰে কল্পনাত জুবিন চৰ্চা এটা অনুষ্ঠান অহা 16, 17, 18, 19 জুলাই লক্ষীৰাম বৰুৱা সদনত অনুষ্ঠিত হ'ব। ভৈৰৱবন্ধু মৃণাল গান্ধী মেধিৰ পৰিচালনাত এই অনুষ্ঠানটো হৈ আহিছে প্ৰত্যেক বছৰে, এইবছৰো হ'ব। মোৰ আন্তৰিক শুভকামনা জনালোঁ আৰু সকলোকে এই জুবিন চৰ্চা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। মই আহিম, তাতে লগ পাম আৰু জুবিন চৰ্চাত আমি একেলগে থাকিম। থেংক ইউ ভেৰি মাছ, লাভ ইউ।